নিযুক্তিত যদি রাজনৈতিক নেতার সদিচ্ছা না থাকে স্বচ্ছতার বাবে, তেতিয়াহলে তাত কেতিয়াও স্বচ্ছতা থাকিব নোৱাৰে। আটাইতকৈ স্বচ্ছতার প্রয়োজন আমার বিষয়া কর্মচারী সকলের পর্যায়ত। অলপ আগতে মই ৰাতিপুৱা ঘৰৰ পৰা আহোঁতে এটা সৰু কাহিনী শুনি আহিছিলোঁ। মোৰ ড্ৰাইভাৰজন অসম আৰক্ষীৰ এজন জোৱান। মই সুধিছিলোঁ, তই চাকৰি কেনেকৈ পাইছিলি? বোলে দাদা, টকা পইচা নিদিয়াকৈ চাকৰি পাইছিলোঁ, ভাল কৰি পাইছিলোঁ। বোলে একদম ভাল পাইছিলিনে? বোলে নহয়, লাষ্টৰ দিনা 20,000 দিবলগীয়া হ'ল। তই কেনেকৈ লাষ্টৰ দিনা 20,000 দিবলগীয়া হ'ল? কাৰণ ডিজিপি অফিচত যিদিনাখন চাকৰি লিষ্টখন ৰেডি হ'ল, তাৰ ডিলিং এছিষ্টেণ্টজনে লিষ্টখন দেখা পালে। দেখা পাই পেলাই তাক খবৰ দিলে যে তই যদি 1,00,000 টকা নিদিয় তোৰ নামটো কটা যাব, পৰহি ৰিজাল্ট দিব। এটা নামটো মই ডিজিপিক দি দিম, ডিজিপিয়ে চাব পাৰিব। এইটো আজি 5-6 বছৰ আগৰ কথা কৈছোঁ। তাৰমানে টাইপ কৰা মানুহজন পৰ্যন্ত সৎ আৰু নিকা হ'ব লাগিব। অসমত এনেকুৱা ফ্ৰিলান্সাৰ বহুত আছে, যেনেকে ময়ে বাঁহ বিচাৰি ঘূৰি ফুৰে। আমাৰ অসমত কিছুমান শগুন আছে, কেনেকৈ দুখীয়া মানুহৰ পৰা টকা খাব পাৰোঁ, বিচাৰি বিচাৰি ঘূৰি ফুৰে। এইবিলাকৰ বিৰুদ্ধে আমাৰ যুদ্ধ থাকিব। কিন্তু এইবাৰ অসম আৰক্ষীত কোনেও সেই লিষ্টখনো নাপালে। শিক্ষকতো লিষ্টখন পাই যায়, কাৰণ আমি কম্পিউটাৰ দিয়ে থাকোঁ, ৱেটিং লিষ্ট, মেইন লিষ্ট, মেইন লিষ্ট। বিষয়া কৰ্মচাৰীৰ যদি সদিচ্ছা নাথাকে, তেতিয়াও দুর্নীতিমুক্ত নিযুক্তি হ'ব নোৱাৰে। আজি আমাৰ অসম চৰকাৰত যোৱা 6-7 দিন টেলিভিশনত ল'ৰা ছোৱালীবিলাকে যি নিকা নিযুক্তিৰ কথা কৈ আছে, তাৰ আটাইতকৈ কৃতিত্ব যদি যায় আমাৰ চৰকাৰৰ বিষয়া কৰ্মচাৰীসকলৰ ওচৰত। আৰু তেখেতসকলক আজি মই ধন্যবাদ জনাইছোঁ।